নমস্কার বন্ধুসকল, রিয়েল ফেক্স আসামত পুনৰ এটা নতুন ভিডিওৰ হৈতে আপোনালোকক স্বাগতম জনাইছো। বন্ধুসকল, ইতিমধ্যে অসম চৰকাৰে লাচিত বৰফুকন নামৰ এটা এপ্লিকেশ্যন মুকলি কৰিছে আৰু সেইটোত চৰকাৰী চাকৰিয়াল বা অন্যান্য ব্যক্তিসকলে অন্যান্য ক্ষেত্ৰত জড়িত ৰচনাসমূহ আপলোড কৰিব পাৰিব। গতিকে আজি আমি আলোচনা কৰিম আপোনালোকে কেনেধৰণে এপ্লিকেশ্যনটো ডাউনলোড কৰিব পাৰিব। প্ৰথমতে আপোনালোকে প্লে ষ্ট'ৰ খুলিব আৰু প্লে ষ্ট'ৰ চাৰ্চ বাটনত লাচিত বৰফুকন বা লাচিত বুলি চাৰ্চ কৰি দিব। ইয়াত আপোনালোকে যিটো হালধীয়া ৰঙৰ এটা দেখিছে 400 বুলি লিখা আছে, সেইটো আপোনালোকে ইনষ্টল কৰিব। ইয়াত দেখিছে, মই স্ক্ৰীণত আপোনালোকক দেখাই গৈ আছোঁ, আপোনালোকে ডাউনলোড কৰি ল'ব। আৰু ডাউনলোড যেতিয়া 100% হ'ব, 100% হোৱাৰ পিছত আপোনালোকে এপ্লিকেশ্যনটো অ'পেন কৰিব। মই আপোনালোকক কেনেদৰে এই এপ্লিকেশ্যনটোত আপোনালোকে কামখিনি কৰিব লাগিব, আপোনালোকৰ কেনেদৰে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব। ইয়াত দেখিছে আপোনালোকৰ মোবাইল নাম্বাৰ টাইপ কৰিবলৈ আহিছে, মই নিজৰ মোবাইল নাম্বাৰ ইয়াত টাইপ কৰি দিছোঁ। আৰু আপোনালোকৰ এটা OTP, গেট OTP আপোনালোকে ক্লিক কৰিব লাগিব। প্লিজ ৱেইট ফৰ 60 seconds টু ৰিচেণ্ট OTP, যদি OTP নাহে আপোনালোকে ৰিচেণ্ট OTP কৰিব পাৰিব। আৰু আপোনালোকে 60 seconds সময় ৰৈ দিব। দেখিছে ইয়াত ওপৰত এটা OTP আহি গৈছে মোৰ, আৰু OTPটো আপোনালোকে অটোফিল কৰি দিলেও হ'ব। অটোফিল কৰি আপোনালোকে ছাবমিট কৰি দিব। ছাবমিট যদি নহয়, ইয়াত দেখিছে ফেইল টু এক্টিভেট ইউজাৰ আহিছে, আকৌ পুনৰ ছাবমিট কৰি দিব। ইয়াত দেখিছে মোৰ ছাবমিট হৈ গৈছে ছাকচেছফুলি। আৰু হোম স্ক্ৰীণখন আপোনালোকে দেখিছে, মুখ্যমন্ত্ৰী মহোদয়ে এটা শুভেচ্ছাবাণী হিচাপে বীৰ পুৰুষ জাতীয় বীৰ লাচিত বৰফুকনৰ বিষয়ে অলপ তেওঁ ইন্ট্ৰডাকশ্যন কৰিছে। আৰু ইয়াৰ পিছত আপোনালোকে দেখিব হোম পেজত আছোঁ, আৰু আপলোড ৰাইটিংছ বুলি আপোনালোকে সোঁফালে এটা অপশ্যন দেখিব, আৰু তাতে ৰেজিষ্টাৰ যিটো অপশ্যন আছে তাত আপোনালোকে নিজৰ ডিটেইলছখিনি ৰেজিষ্টাৰ কৰিব পাৰিব। মই আপোনালোকক দেখাম কেনেধৰণে ৰেজিষ্টাৰ, আপোনালোকে চাই লওক কি কি আপোনালোকৰ বস্তু দৰকাৰ হ'ব, কি কি ডকুমেণ্ট দৰকাৰ হ'ব। আপোনালোকৰ ফটো এখন লাগিব, বা আপোনালোকে যিটো লেখা ষ্টাম্প বা প্লেইন পেপাৰত, অন প্লেইন পেপাৰ বা আপোনালোকে ষ্টাম্প পেপাৰত যিখিনি লিখিছে লেখাটোৰ আপোনালোকে ফটো একপি গেলাৰীত ৰাখি ল'ব। এতিয়া মই আপোনালোকক হেৰি কৰি দেখাম, ইয়াত ফিল আপ কৰি দেখাম। মোৰ বন্ধু এজনৰ মই যিহেতু পূৰাই আছোঁ। ইয়াৰ ফাৰ্ষ্ট নেমটো আপোনালোকে যিজনৰ নাম, যিজনে আপলোড দিব তেওঁৰ নাম লিখিব, মাজত যদি মিডল নেম আছে দিব, আৰু লাষ্ট নেম লিখিব। ডেট অফ বাৰ্থ আপোনালোকে নিজৰ মতে দি ল'ব, যাৰ যি যি ডেট অফ বাৰ্থ, ইয়াত আপোনালোকে নিজেই দি ল'ব পাৰিব ডেট অফ বাৰ্থটো। ডেট অফ বাৰ্থ দিয়া হ'লে আপোনালোকে অ'কে ক্লিক কৰিব। ইয়াৰ পিছত আপোনালোকৰ আহিব ছিলেক্ট জেণ্ডাৰ, জেণ্ডাৰ আপোনালোকে ছিলেক্ট কৰিব। ইয়াৰ পিছত আহিব মোবাইল নাম্বাৰ, মোবাইল নাম্বাৰ আপোনালোকে ইয়াত এণ্টাৰ কৰিব। মোবাইল নাম্বাৰ এণ্টাৰ কৰাৰ পিছত আছে ইমেইল আইডি, আপোনালোকে নিজৰ ইমেইল আইডিসমূহ দিব। যিহেতু মই মোৰ বন্ধু এজনৰ পূৰাই দিছিলোঁ, গতিকে মই সেইবাবে মই ইমেইল আৰু ফোন নাম্বাৰটো দেখুওৱা নাই। আপোনালোকে নিজৰ ইমেইল আৰু ফোন নাম্বাৰসমূহ ইয়াত এণ্টাৰ কৰি দিব। ইয়াৰ পিছত আপোনালোকৰ প্ৰফেশ্যন, ছিলেক্ট প্ৰফেশ্যন আপোনালোকে কি হয় সেইটো এণ্টাৰ কৰিব, ডিষ্ট্ৰিক্ট এণ্টাৰ কৰিব। ইয়াৰ পিছত পোষ্টেল এড্ৰেছ, আপোনাৰ এড্ৰেছ কি সেইটো আপোনালোকে ইয়াত এণ্টাৰ কৰিব লাগিব। বন্ধুজনৰ এড্ৰেছ হৈছে বামুণপুখুৰী চৰাইমৰীয়া গাঁও, মই ইয়াত টাইপ কৰি দিছোঁ। আপোনালোকেও ফিল আপ কৰি ল'ব। ইয়াৰ পিছত আপোনালোকে পিনক'ড টাইপ কৰিব। ইয়াৰ পিছত আপোনালোকে টেক এ ফটো, ইয়াত আপোনালোকে নিজৰ ফটো দিবও পাৰে, নিদিলেও কোনো প্ৰব্লেম নাই। আৰু আপোনালোকে যদি প্লেইন পেপাৰত লিখিছে, প্লেইন পেপাৰ যিহেতু বন্ধুজনে অন ফৰ্মেটেড পেপাৰত লিখিছে ষ্টাম্প থকা, গতিকে অন ফৰ্মেটেড পেপাৰত ক্লিক কৰি লৈছোঁ। আৰু আপোনালোকে কেপচাৰ ইমেজ, যদি ডাইৰেক্ট আপোনালোকে ফটো মাৰি দিব তেনেহ'লে কেপচাৰ ইমেজ যিটো ব্লু কালাৰ এইটোত ক্লিক কৰিব। যিহেতু মোৰ গেলাৰীত সোমাই আছে ফটোকপি, গতিকে মই যিটো গ্ৰীণ কালাৰ ছিলেক্ট গেলাৰী তাৰপৰা মই সেই ফটোখন দিম। এই প্ৰথমত বাওঁফালে থকা সেই ফটোখনেই
হৈছে তেওঁ যিটো ৰাইটিং লিখিছে সেইটো আপোনালোকে দেখিছে ইয়াত পেজ ওৱান বুলি আহি গৈছে। ইয়াত আপোনালোকে আপলোড ৰাইটিং কৰি দিব লাগিব। এতিয়া যিটো আপোনালোকে গ্ৰীণ কালাৰ দেখিছে তললৈ, সেই আপলোড ৰাইটিং কৰাৰ লগালগ ৱেবছাইটত আপোনাৰ যিখন ৰচনা আপোনালোকে লিখিছে লাচিত বৰফুকনৰ বিষয়ে সেইখন আপলোড হৈ যাব। পেজ ৱাইজ ইয়াত দেখিছে ডাটা হেজ বিন ছাকচেছফুলি আপলোড হৈ গৈছে ছাকচেছফুলি। আৰু ইয়াত ডাউনলোড চাৰ্টিফিকেট অপশ্যনটো আপোনালোকে যিটো তলত আহি আছিলে সেইটো আপোনালোকে ডাউনলোড চাৰ্টিফিকেটত ক্লিক কৰি দিয়া লগালগ ডাউনলোড হ'ব, 100% হ'ব লাগিব। ইয়াত দেখিছে 0% হৈ আছে। আৰু এইটো গৈ যেতিয়া 100% হ'ব তেতিয়া আপোনালোকৰ চাৰ্টিফিকেটখন ডাউনলোড হৈ যাব। আপোনালোকে দেখিছে মোৰ 100% হৈ গৈছে আৰু এতিয়া মই চাৰ্টিফিকেটখনো পাই গ'লোঁ। আপোনালোকে যদি ভিডিঅ'টো ভাল পালে লাইক কৰি দিব আৰু যিসকলে নতুনকৈ চাই আছে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব। পুনৰ নতুন ভিডিঅ'ত লগ পাম। ধন্যবাদ। জয় অসম।